Welcome to Billing Trade. Traders আজি আমি কথা পাতিম কিছুমান অংকৰ বিষয়ে। তো আপুনি যদি এই চেনেলটো আগৰ পৰা চাই আছে তো তেন্তে ভাবিব আপুনি শ্বেয়াৰ মাৰ্কেটৰ ট্ৰেডিঙৰ মাজত অংকৰ কি কথা আহিলে। তো অংকৰ কথা পাতিম বুলি কোৱাৰ কাৰণটো হৈছে এই যিটো ফিবনাচি ৰিট্ৰেচমেণ্ট আপোনালোকে দেখি আছে বৰ্তমান। তো যিটো এটা টুল হয়, একচুৱেলি টুল বুলি ক'ব লাগিব, ইণ্ডিকেটৰ বুলি তেনেকৈ ক'ব পৰা নাযায়। তো এই যিটো টুল হয়, এই টুলটো কোনে বনোৱা, সেই যিজন মানুহে বনাইছিল, মানে টুলটো তেওঁ বনোৱা নাছিল, তেওঁৰ যিটো কনচেপ্ট হয় এই কনচেপ্টটো লৈ পেলাই এই ফিবনাচি ৰিট্ৰেচমেণ্টটো বনোৱা হৈছিলে একচুৱেলি। তো এই ফিবনাচি কোন হয় যদি আমি চাব যাওঁ, তো ফিবনাচি হৈছে এজন ইটালীৰ মেথমেটিচিয়ান, তো যি অংক কৰি ভাল পায়। তো ফিবনাচিৰ মেথমেটিচিয়ান হয় এওঁ। তো এওঁৰ কিছুমান সূত্ৰ অংকৰ যিটো সিকুৱেন্স আছে আপোনাৰ নাম্বাৰবিলাকৰ মেথমেটিক্সৰ আপোনাৰ ফিবনাচিৰ মতে, তো এইকেইটা এনেকৈ আছে 0 1 1 2 3 5 8 13 21 34 তাৰপৰা তেনেকৈ গৈ থাকে। এই যিবিলাক সিকুৱেন্স আছে এই সিকুৱেন্সবিলাকক লৈ পেলাই শ্বেয়াৰ মাৰ্কেটত এটা আপোনাৰ ৰিট্ৰেচমেণ্ট বনোৱা হৈছে, যাক কোৱা হয় ফিবনাচি ৰিট্ৰেচমেণ্ট। ৰিট্ৰেচমেণ্ট কি হয় এতিয়া, তো হয়তো আগৰ ভিডিঅ'ত আপোনালোকে চাইছে ৰিট্ৰেচমেণ্ট কি হয়, মই এই বিষয়ে আপোনালোকক কৈছিলোঁ। যদি আপুনি ৰিট্ৰেচমেণ্ট কি হয় এতিয়ালৈকে বুজিব পৰা নাই বা আগৰ ভিডিঅ' চোৱা নাই তেনেহ'লে চাই লৈ জানিব পাৰে। যদি চাবলৈ মন নাই তেনেহ'লে মই কৈ দিছোঁ ইয়াত। তো চাওক, ৰিট্ৰেচমেণ্ট বুলি কওঁতে কোনো এটা আপমুভৰ কথা কোৱা হৈছে। মানি লওক এইটো এটা আপমুভ আছিলে, ঠিক আছে। তো এনেকৈ ইয়ালৈকে আপমুভ কৰিলে, তো এনেকৈ ডিৰেক্টলি ওপৰলৈ গৈ নাথাকে, তাৰ কাৰণে তললৈ আহিব লাগিব ক'ৰবাত নহয় ক'ৰবাত। তো যিদৰে ইয়াত এনেকৈ ওপৰলৈ অলপ গ'ল, তাৰপিছত তললৈ আহিলে, সি ওপৰলৈ গ'ল আকৌ তললৈ আহিলে, ওপৰলৈ গৈ তললৈ আহিছিলে এইখনত, আকৌ ওপৰলৈ গৈ এনেকৈ তললৈ আহিলে। ই যে তললৈ আহি যিখিনি জেগাৰ পৰা তললৈ আহি আছিলে, ওপৰত গৈ পেলাই আকৌ তললৈ যে এনেকৈ গুচি আহিছে, সেইখিনিক কয় ৰিট্ৰেচমেণ্ট, ঠিক আছে। মানি লওক এইটো আপমুভ, এইখিনিত অকণমান তললৈ আহিছিলে, এইখিনি জেগাত ক'ব এইটো ৰিট্ৰেচমেণ্ট হোৱা বুলি। তো আকৌ ওপৰলৈ এইখিনি গ'ল, তাৰপৰা আকৌ এনেকৈ তললৈ গুচি আহিলে, এইটোক কয় ৰিট্ৰেচমেণ্ট বুলি। ই যে তেনেকৈ কিবা এটা মুভমেণ্ট কৰি পেলাই অকল ওপৰলৈ যোৱাৰ ক্ষেত্ৰতে যে ৰিট্ৰেচমেণ্ট হ'ব লাগিব তেনে কোনো কথা নাইকিয়া। যদি আপুনি তেনেকৈ চাই কোনো তললৈ গৈ থকা হেৰিয়ত ষ্টকখনৰ তললৈ প্ৰাইচটো গৈ আছে, তাৰপিছত ওপৰলৈ মুভ কৰিছে, মানি লওক এইটো তললৈ গৈ আছিলে, প্ৰাইচ তললৈ গৈ আছে, তাৰপিছত আকৌ ওপৰলৈ গ'ল। তো এই যে ওপৰলৈ গ'ল প্ৰাইচখিনি, এইখিনি ক'ব ৰিট্ৰেচমেণ্ট বুলি, ঠিক আছে। এইটো ক'ব ৰিট্ৰেচমেণ্ট। এনালাইচিছ যিটো আছে এইটো এপ্লাই কৰে যেতিয়া নটিচেবল কোনো এটা আপমুভ বা ডাউন মুভ হয় প্ৰাইজত। তো যেনেকৈ মই আপোনাক কৈছিলোঁ, এটা মুভ হোৱাৰ পাছত যিটো সেই মুভ হৈ থকা ডাইৰেকশ্যন আছে, সেই ডাইৰেকশ্যনৰ অপজিটত যি আপোনাৰ অকণমান মুভ হয়, সেই মুভটোক ৰিট্ৰেচমেণ্ট বুলি কয়। অলপ আগতে মই যিদৰে চাৰ্টত দেখালোঁ আপোনালোকক। এতিয়া কোনো এখন ষ্টকৰ প্ৰাইচ যিটো আছে ওপৰৰ বা তললৈ চাৰ্পলি যায়, মানে কোনো এটা দিশত আপোনাৰ মুভ কৰে। ইয়াত অলপ আগতে মই যিদৰে দেখাই আছিলোঁ চাৰ্টখনত, তো আপোনালোকে আশা কৰোঁ বুজিব পাৰিছে। তেনেকৈ চাওক, ইয়াত আপোনাৰ যিদৰে তললৈ এটা চাৰ্প মুভমেণ্ট আহিছিলে, তেনেকৈ তললৈ আহিলে, তাৰপৰা অকণমান ওপৰলৈ গুচি গ'ল, এইটো আকৌ তললৈ আহি পেলাই ওপৰলৈ গুচি গ'ল। ই যেনেকৈ তললৈ আহি গ'ল, এইখিনিক চাৰ্প মুভমেণ্ট বুলি কোৱা হৈছে, এইখিনিক কোৱা হয় চাৰ্প মুভমেণ্ট। তাৰপিছত আকৌ ইয়াৰ পৰা ওপৰলৈ গৈছে, এইখিনিক ক'ব ৰিট্ৰেচমেণ্ট। তো আশা কৰোঁ আপোনালোকে ৰিট্ৰেচমেণ্ট আৰু চাৰ্প মুভমেণ্ট বুজিব পাৰিছে, ঠিক আছে। তো তেনেকৈ যেতিয়া কোনো এটা প্ৰাইচ গৈ থাকে, সেই সময়ত আপুনি ৰিট্ৰেচ কৰে, ৰিট্ৰেচ ব্ৰেক হয়। তো সেই তেওঁৰ মানে কি সেই ষ্টকখনৰ নেক্সট যিটো মুভ হৈছে, সেই নেক্সট মুভটো অহাৰ আগত, ঠিক আছে। তো এটা এক্সাম্পল যদি দি পেলাই আপুনি চাব যায়, কোনো এখন ষ্টক, মানি লওক HDFC বেংকৰ কথাই কৈছোঁ। তো HDFC বেংকত 50 টকাৰ পৰা আৰম্ভ হৈ 100 টকালৈকে এটা মুভ আহিলে, ঠিক আছে। তো 100 টকাৰ পৰা মুভটো অহাৰ পিছত তো ই ৰিট্ৰেচ ব্ৰেক কৰিছে প্ৰবেবলি 70 টকালৈ, ঠিক আছে। তাৰপিছত সেই 70 টকালৈ নামি আহিলে, 100 টকাত প্ৰাইচটো আছিলে, তাৰ পৰা 70 টকালৈ নামি আহিল, আৰু সেই 70 টকাৰ পৰা আকৌ 120 টকালৈ মুভটো গুচি গ'ল। তো সেই 100ৰ পৰা 70লৈ যিখিনি প্ৰাইচ আহিলে, সেইখিনি কোৱা হ'ব ৰিট্ৰেচমেণ্ট। তো এইটোকে যদি মই আপোনালোকক চাৰ্টত এবাৰ ড্ৰ কৰি দেখাব যাওঁ, তো সেইটো হ'ব এনেধৰণৰ। মানি লওক ইয়াত 50 টকা, এইটো প্ৰাইচ 50 টকাৰ পৰা আৰম্ভ হৈ এনেকৈ গ'ল, ইয়াত 100 টকা, এইখিনিত 100 টকা হ'ল, তাৰপিছত তললৈ আহি এইখিনি 70 টকা হ'ল, 70 টকা হয়, আকৌ এনেকৈ মুভ কৰি ইয়াত 120 টকা, ইয়াত 120 টকাত ক্ল'জ কৰিলে, 120 হ'ল এইটো। তো এইখনত আছিলে 100, এইটো 100 টকাৰ প্ৰাইচ হয়, আৰু ইয়াত আৰম্ভ কিমানত হৈছিলে, এইটো 50 টকাত আৰম্ভ হৈছিলে ইয়াত, আৰু এইখিনিত আছিলে আপোনাৰ এইটো তললৈ অহা প্ৰাইচটো আছিলে 70, ঠিক আছে। তো এই যিটো মুভমেণ্ট আছে, ইয়াৰ 100ৰ পৰা 70লৈ অহা যিটো মুভমেণ্ট আছে, ইয়াক ৰিট্ৰেচমেণ্ট বুলি কোৱা হয়। তো আশা কৰোঁ আপোনালোকে ৰিট্ৰেচমেণ্ট কি হয় ভালকৈ বুজিব পাৰিছে, আৰু ইয়াত দিয়া এক্সাম্পলটো ভালকৈ বুজিব পাৰিলে। ৰিট্ৰেচমেণ্ট লেভেল ফৰকাষ্ট এটা টেকনিক হয়,
যেটি তাক ইউজ কৰি পেলাই আইডেন্টিফাই কৰিব পৰা যায় কোনটো লেভেললৈকে ৰিট্ৰেচমেণ্ট হ'ব পাৰে ঠিক আছে তো যেনেকৈ মই কৈছিলোঁ 100 টকাৰ পৰা আগৰ যিটো এক্সাম্পল মই ইয়াত দিছিলোঁ ইয়াৰ 100 টকাৰ পৰা 70 টকালৈ যে ৰিট্ৰেচমেণ্ট হ'ল এই 70 টকালৈকে ৰিট্ৰেচমেণ্টটো হ'ব বা এইটো যে আপোনাৰ 50 টকালৈকে আকৌ গুচি নাহিব বা আপোনাৰ 60 টকালৈকে আহিব নে কিমানলৈকে আহিব এইটো কেনেকৈ গম পাব পৰা যায় এই গম পাবৰ কাৰণে ফিবনাচি যিটো ৰিট্ৰেচমেণ্ট আছে এই ফিবনাচি ৰিট্ৰেচমেণ্ট লগোৱা হয় ঠিক আছে তো তাৰ পৰা এটা অনুমান কৰিব পৰা যায় এই যেটো ৰিট্ৰেচমেণ্ট লেভেল আছে প্ৰভাইড কৰে এটা ভাল অপৰচুনিটি ট্ৰেডাৰসকলক যিসকলে নতুন এটা পজিশন বনাব বিচাৰিছে তো ডিৰেকশ্যনটো সেই ট্ৰেণ্ডৰ মানে কাৰ কথা কোৱা হৈছে তো আপুনি এনেকৈ এইটো ডিৰেকশ্যনত গৈ আছে আপুনি ভাবিছে এনেকৈ আপসাইডত এটা প্ৰাইস বনাম বুলি ঠিক আছে তাৰ পিছত আপোনাৰ এই প্ৰাইসটো তললৈ আহি গ'ল যেতিয়া এই 70 প্ৰাইসত আহে তো আপুনি ইয়াৰ ওচৰে পাজৰে এটা বাই কৰাৰ অপৰচুনিটি বিচাৰিব পাৰে নেক্সট আপমুভ যিটো আহিব এই আপমুভৰ কাৰণে তাৰ কাৰণে ইয়াক কোৱা হৈছে এইদৰে ঠিক আছে আৰু এই যেটো ফিবনাচি ৰিট্ৰেচমেণ্ট আছে ন ফিবনাচি ৰিট্ৰেচমেণ্ট ৰেশিও যেটো আছে 61.8% 38.2% 23.6% এই যিবিলাক পাৰ্সেন্ট আছে এই পাৰ্সেন্ট বিলাকে হেল্প কৰে ট্ৰেডাৰসকলক আইডেন্টিফাই কৰিবৰ কাৰণে পসিবল আপোনাৰ যেটো হয় এক্সটেন্ড অফ ৰিট্ৰেচমেণ্ট যেটো ৰিট্ৰেচমেণ্ট হ'ব পাৰে মানে অলপ এক্সটেন্ড হ'ব পাৰে ইয়াক আপোনাৰ অনুমান কৰিবৰ কাৰণে আইডেন্টিফাই কৰিবৰ কাৰণে সহায় কৰে আৰু ট্ৰেডাৰসকলে এই লেভেলক ইউজ কৰি পেলাই তেওঁলোকৰ পজিশন বনাব পাৰে মানে ট্ৰেড ল'ব পাৰে বাই বা সেল কৰিব পাৰে ঠিক আছে তো ইয়াত এটা বহুত লক্ষ্য কৰিবলগীয়া কথা আছে যেটো হৈছে ফিবনাচি ৰিট্ৰেচমেণ্ট যেটো আছে নহয় ই ল'ব পাৰে সাপোৰ্ট আপোনাৰ প্ৰতিটো লেভেলতে ইয়াত এটা লক্ষ্য কৰিবলগীয়া কথা আছে ফিবনাচি ৰিট্ৰেচমেণ্ট যেটো আছে ফিবনাচি ৰিট্ৰেচমেণ্টে সাপোৰ্ট প্ৰতিটো লেভেলতে কৰিব পাৰে কিন্তু 0.618 পইণ্ট যেটো আছে বা 61.8% যেটো লেভেল আছে এই লেভেলটো বহুত পাৱাৰফুল সাপোৰ্ট জন হয় বহুতই পাৱাৰফুল সাপোৰ্ট জন হয় তো ইয়াত কেইটামান এক্সাম্পল আপোনালোকক ইয়াত দিয়া হৈছে তো চাওক ইয়াৰ ৰিট্ৰেচমেণ্ট লেভেল যিবিলাক আছে এইবিলাক ড্ৰ কৰা হৈ আছে ঠিক আছে ইয়াত ৰিট্ৰেচমেণ্ট লেভেল বিলাক ইয়াত দেখুৱাইছে বক্সৰ ভিতৰত কিমান পাৰ্সেন্ট আছে আপোনালোকে ইয়াত হয়তো পঢ়িবলৈ অসুবিধা হৈছে বাৰু বহুত সৰুকে আছে তো মই আপোনালোকক চাৰ্টত এইবিলাক দেখুৱাই দিম ইয়াত জাস্ট এক্সাম্পল দিয়া হৈছে এইখিনি কথা মই আপোনালোকক চাৰ্টত দেখুৱাইছো আপোনালোকে চিন্তা কৰিব নালাগে তাৰ আগতে তো ফিবনাচি ৰিট্ৰেচমেণ্ট আঁকিম তো ফিবনাচি ৰিট্ৰেচমেণ্ট আঁকিবৰ কাৰণে এই যেটো মোমেন্ট আছে এই মোমেন্টৰ ওপৰত আমি ফিবনাচি ৰিট্ৰেচমেণ্ট আঁকিম ঠিক আছে এটা চাৰ্ট মোমেন্ট হয় তো তাৰ কাৰণে মই জিৰ' ডাট যেহেতু আঁকিম তো ফিব ৰিট্ৰেচমেণ্টত গ'লো আৰু যেহেতু এটা ডাউন ট্ৰেন্ড হয় ডাউন ট্ৰেন্ডৰ কাৰণে ইয়াত ক্লিক কৰিলো হাই প্ৰাইজত আৰু তললৈ যেটো লো প্ৰাইজ আছে একেবাৰে মই লো প্ৰাইজৰ লগত এড কৰিলো মানে লওক ইয়ালৈকে যদি নকৰি পেলাই আপুনি ইয়ালৈকে কৰিম বুলি ভাবিছে বৰ্তমান এক্সাম্পলৰ কাৰণে আমি কৰি চাব পাৰো ইয়াত যেটো প্ৰাইজ আছে এইটো ওপৰত গুচি গৈছিলে ঠিক আছে হাই প্ৰাইজ আৰু লো প্ৰাইজ আমি দুইটা এড কৰিলো এড কৰাৰ পাছত তো ইয়াত আমি কি চাব লগা আছে চাওক ফাৰ্ষ্টে আমি ইয়াত চাব পাৰিব আপোনাৰ যিকেইটা প্ৰাইজৰ জন আছে মানে কি যিকেইটা ৰিট্ৰেচমেণ্ট লেভেল আছে 236.382.5.618.786 ঠিক আছে এইবিলাক পইণ্ট হয় যিবিলাকক আপুনি চাব পাৰে এই যিবিলাক পইণ্ট আছে এইবিলাকক আপুনি পাৰ্সেন্টেজতো আপোনাৰ সুবিধাৰ কাৰণে যদি বিচাৰিছে মুভ কৰাই ল'ব পাৰে চেঞ্জ কৰাই ল'ব পাৰে তাৰ কাৰণে আপুনি কি কৰিলো মই কৈ দিছো বাৰু সেটিংছত ক্লিক কৰিব সেটিংছত ক্লিক কৰাৰ পিছত আপুনি ইয়াত যেটো পাৰ্সেন্ট বুলি লিখা আছে ন পাৰ্সেন্ট তাত ক্লিক কৰিব লাগিব কৰি পেলাই কৰি দিয়ক ওকে তো ইয়াত 50% 38.2% তেনেকৈ দেখুৱাই থাকে তো মই এনেকৈ নকৰো কিয়নো মোৰ অসুবিধা হয় সেইটো কাৰণে মই ইয়াত কৰি দিলো ক্লিক ঠিক আছে আনচেক কৰি পেলাই ইয়াত মই যেটো পইণ্ট আছে এনেকৈ আপোনাক দেখুৱাই দিছো আপোনালোকৰ সুবিধাৰ কাৰণে আৰু যেটো বাই ডিফল্ট আহে তো সুবিধা হয় তো ইয়াৰ পৰা আমি কি বুজিব পাৰিম চাওক ইয়াত ফাৰ্ষ্টে এইটো এটা ডাউন পইণ্ট হ'ল তললৈ প্ৰাইসটো আহিলে তললৈ আহি পেলাই ইয়াত আপোনাৰ কেইটামান কেন্ডেল বনাইছে য'ত আপুনি বা ইয়াত আপোনালোকে দেখি আছে এইখিনিলৈকে প্ৰাইজে মুভ কৰা দেখি আছে বাকিখিনি পিছৰখিনি দেখা নাই তাৰ পিছত এইখিনি সময়ত আপুনি ইয়াত গম পালে 236 পইণ্ট যেটো আছে তাৰ পৰা আকৌ প্ৰাইসটো লাহে লাহে তললৈ আহা আৰম্ভ কৰিছে ঠিক আছে যেতিয়া আপুনি এইখিনি জোনত আহি গ'ল এই এডাল কেন্ডেলত আহি গ'ল এতিয়া গম পালে যে প্ৰাইস তললৈ গৈছে মানে আকৌ যেটো ট্ৰেন্ড আছে ট্ৰেন্ডটো আপোনাৰ ৰিজিউম কৰা বা আকৌ তললৈ যোৱাৰ সম্ভাৱনা আছে কিয়নো এটা মুভ হৈছিলে ডাউন মুভ হৈ পেলাই এটা ৰিট্ৰেচমেণ্ট হৈ গ'ল ৰিট্ৰেচমেণ্ট হৈ পেলাই এইটো ইয়ালৈকে আহিলে কিন্তু মই অলপ আগত কৈছিলো যে আপোনালোকৰ ৰিট্ৰেচমেণ্ট ক'লৈকে হ'ব সেইটো অনুভৱ মানে কি আগতে অনুমান কৰিব পৰা যায় এই অনুমান যেটো কৰিব পৰা যায় ন এটা লেভেলত ধৰা হয় মানি লওক এই যেটো লেভেল আছে 236 যেটো 0.236 লেভেল আছে এটো ক্ৰছ কৰি ওপৰলৈ গ'লে ইয়াত কিমানলৈকে আৰু ৰিট্ৰেচ কৰিব পাৰে সেইটো মেক্সিমাম লেভেল আমি ধৰি লম 38
ঠিক আছে যদি ইয়াক ক্ৰছ কৰি পেলাই ওপৰলৈ গুচি যায় তেনেহ'লে 5 লৈকে ৰিট্ৰেচমেণ্ট কৰিব পাৰে আৰু 5 লৈকে যদি ৰিট্ৰেচমেণ্ট কৰি পেলাই ওপৰলৈ গুচি যায় তেনেহ'লে 618 যিটো আছে তালৈকে ৰিট্ৰেচ কৰিব পৰা যায় এইখনতে এটা কথা লক্ষ্য ৰাখিব যদি ৰিট্ৰেচ কৰি থাকোঁতে কোনো এডাল কেণ্ডেলে 618 যিটো পইণ্ট আছে এই পইণ্টডালৰ এই যিটো লাইন আছে লাইনডালক টাচ কৰি দিলে তেনেহ'লে আপোনাৰ যিটো ৰিট্ৰেচমেণ্টৰ চান্সেছ আছে সেইটো কম হৈ যায় যদি আপোনাৰ সেইটো লগ টাচ নকৰাকে তাৰ তলত সাপোৰ্ট লৈ পেলাই যেনেকৈ ইয়াত আপোনাৰ চাওক 382 পইণ্টডালক টাচ কৰা নাই তাৰ পৰা তেনেকৈ তললৈ গুচাইছে তেনেকৈ যদি গুচি আহে তো চান্সেছটো বেছি থাকে তললৈ যদি এবাৰ টাচ কৰি দিলে ই আপোনাৰ ওপৰ সাইডে যোৱাৰ চান্সেছটো বেছি হৈ যায় আকৌ ঠিক আছে তো তেনেকৈ কাম কৰিব পৰা যায় এইটো দেখুৱালো মই আপোনালোকক তলৰ যেটো ডাউন মুভমেন্ট আছিলে ডাউন মুভমেন্টত কেনেকৈ আকে ওপৰৰ পৰা আৰম্ভ কৰি ওপৰৰ হাইটোৰ পৰা আৰম্ভ কৰি তলৰ লোটো লৈকে ৰিসেন্ট লোটো লৈকে ঠিক আছে আৰু যদি তেনেকৈ আপুনি আপ মুভত আকিবলৈ যায় ঠিক আছে তো আপ মুভত মই এখনত দুটা এক্সাম্পল আপোনালোকক দেখুৱাই দিছোঁ চাওক এইটো এটা ৰিসেন্ট লো পইণ্ট আছিলে তাৰপিছত এইটো এটা আমি যদি হাই পইণ্ট ধৰি লওঁ এলৈকে ৰিট্ৰেচমেন্ট আছে ঠিক আছে যেহেতু আমি তলৰ পৰা ওপৰলৈ আকিছোঁ কিয়নো প্ৰাইচটো আপ মুভৰ প্ৰাইচ আছে ইয়াত কেণ্ডেলডাল চেডুডাল ওপৰলৈকে আছে যেহেতু আমি ইয়াত এড কৰাই দিছোঁ আৰু এটা অকণমান তললৈ আহিব ঠিক আছে তো মই ড্ৰ কৰিলোঁ তো ইয়াৰ পৰা আমি ইয়াত যেটো চাব লাগে ইয়াত কিমানলৈকে ৰিট্ৰেচমেন্ট কৰিছে এইটো যেটো 0.5 লেভেল আছে ন তাৰ ওপৰৰ পৰা ৰিট্ৰেচমেন্ট কৰিবলৈ ওপৰলৈ গৈছে চাওক ঠিক আছে তো এডাল যেটো লাইন আছে এই লাইনডালৰ ওপৰৰ পৰা এনেকৈ ওপৰলৈ গৈছে আকৌ এনেকৈ আপুনি অনুমান কৰিব পাৰে এটা আপুনি অনুমান কৰি ল'ব পাৰে তাৰ কাৰণে আপুনি লাইভ ট্ৰেডিং চাব লাগিব য'ত ফিবনাচি ইউজ কৰা আছে তো তেতিয়া আপোনালোকে ভালকৈ বুজিব পাৰিব ঠিক আছে তো এইদৰে অনুমান কৰিব পৰা যায় তো তাৰ লগতে মই আৰু এটা এক্সাম্পল আপোনালোকক দিম বুলি কৈছিলোঁ তো এক্সাম্পলটো দিম বুলি কোৱাৰ কাৰণো আছিলে যেটোৰে কৈ আছিলোঁ আৰু এটা এক্সাম্পল দিয়াৰ কথা মানি লওক এইটো লো প্ৰাইচ হ'ল ইয়াৰ পৰা এইটো হাই প্ৰাইচ আমি এড কৰিলোঁ ঠিক আছে তো এড কৰাৰ লগে লগে তো ইয়াত আমাৰ যেটো ৰিট্ৰেচমেন্ট আছে 0.5 লেভেললৈকে ইয়াত চাওক এইখিনি জেগা তাৰ ৰিট্ৰেচমেন্ট কৰি অকমান ওপৰলৈ যোৱাৰ নিচিনা এডাল গ্ৰীণ কেণ্ডেল বনাইছে বা দুডাল গ্ৰীণ কেণ্ডেল এইখিনিকে দেখিছোঁ এডাল অলপ ডজিৰ নিচিনা ক্ৰিয়েট কৰিছে ইয়াৰ মানে এইটো নেকি ইয়াৰ পৰা ওপৰলৈ যাবই লাগিব বুলি তেনেকুৱাটো কথা নহয় মই যদি পিছৰ চাৰ্ট চাওঁ ইয়ালৈ তললৈ আহিছে তাৰ কাৰণে আপোনাৰ যেতিয়াই আপুনি কোনো এটা টুল ইউজ কৰি আছে বা ইণ্ডিকেটৰ ইউজ কৰি আছে তাত বহুত কথা লক্ষ্য কৰিব লগা আছে তো যেডাল অকল ই যে ফিবনাচি ৰিট্ৰেচমেন্ট আছে ৰিট্ৰেচমেন্টডালকে চাই পেলাই আপুনি যদি দেখিলে তো তললৈ আহিছে তাৰপিছত দুডাল বা তিনিডাল আপোনাৰ গ্ৰীণ ৰঙৰ কেণ্ডেল বনোৱা নিচিনা পাইছে যদিও তাৰ মানে এইটো নহয় যে আপুনি তাৰ এইখনত বাই কৰি দিব আৰু ওপৰলৈ যাব বুলি ইয়াত আপুনি চাওক এই কেণ্ডেল কেইডাল কেনেকুৱা কেণ্ডেল বনাই আছে আপুনি সেই কথা লক্ষ্য কৰিব লাগিব এডাল ডজি কেণ্ডেল যেতিয়ালে বহুত কনফিউজন ক্ৰিয়েট কৰে তাৰপিছত এডাল কেণ্ডেল বনাইছে তাৰপিছত আকৌ এডাল ডজি কেণ্ডেল বনাইছে এই যিবিলাক কেণ্ডেল আছে এই কেণ্ডেল কেইডালে কনফিউজন ক্ৰিয়েট কৰি আছে আৰু যেটো কনফিউজনৰ কাৰণে প্ৰাইস যেটো আছে তললৈ আহিছে ঠিক আছে আৰু বাকিবিলাক কেণ্ডেল যদি আপুনি চাই কোনো এটা ৰিট্ৰেচমেন্টৰ সময়ত ইয়াত কেণ্ডেলবিলাক চাওক ইয়াতো আপোনাৰ অলপ ডজি কেণ্ডেল বনাইছিলে যেতিয়া কোনো এটা ট্ৰেন্ড ৰিভাৰ্সেল হোৱাৰ চান্সেছ থাকে ন সেই সময়ত আপোনাৰ ডজি কেণ্ডেল বনায় বা তেনেকৈ বনাই থাকে বেলেগ ক্ষেত্ৰত আপুনি চাৰ্টত যিবিলাক মুভমেন্ট আছে সেই মুভমেন্টবিলাক চাব পাৰে ইয়াত চাওক মানি লওক এইটো এটা ৰিট্ৰেচমেন্ট আছিলে ঠিক আছে এইটো এটা আপ মুভ এইটো এটা ৰিট্ৰেচমেন্ট এইখনৰ যিবিলাক কেণ্ডেল আছে কেণ্ডেল কেইডাল চাওক কেনেকুৱা কেণ্ডেল বনাইছে তাৰ পৰা ওপৰলৈ গৈছে প্ৰাইচটো তো তেনেকৈ হয় তো বহুত কেণ্ডেলটো চাব লাগিব অকল আপুনি ৰিট্ৰেচমেন্টটো চাই পেলাই এন্ট্ৰি কৰিব নোৱাৰে এইটো ভিডিঅ'টো হৈ গ'ল বহুত ডাঙৰ তো এই ৰিট্ৰেচমেন্টত ইমানেই আছিলে তো জাষ্ট আপোনালোকক চিনাকি কৰি দিব বিচাৰিলোঁ ৰিট্ৰেচমেন্ট যিবিলাক ফিবনাচি ৰিট্ৰেচমেন্ট টুল আছে এই টুলটো আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভাল লাগিল যদি ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি ট্ৰেডিঙৰ বিষয়ে জানিব বিচাৰিছে আপুনি চাই আছিল বিলিং ট্ৰেড চাই থকাৰ বাবে থেংক ইউ